যেতিয়াৰ পৰা মই ইউটিউবত ভিডিঅ' বনোৱা আৰম্ভ কৰিছো তেতিয়াৰ পৰা বহুত বন্ধুৱে কমেণ্ট কৰি সোধে যে 2000 টকাৰ এটা মোবাইল কিনিম, এতিয়া আপুনি কওকচোন কোনটো মোবাইল কিনিলে আমাৰ কাৰণে ভাল হ'ব। আমি যেতিয়া সাধাৰণতে মোবাইল এটা কিনো তেতিয়া আমি কি চাওঁ মোবাইলত? মোবাইলৰ ৰেম চাওঁ, মেমৰি চাওঁ, মোবাইলটোৰ প্ৰচেচাৰ চাওঁ আৰু মোবাইলটোৰ কেমেৰা চাওঁ। এই চাৰিটা বস্তু যদি মোবাইলৰ ঠিকে ঠাকে চলে তেতিয়াহ'লে মোবাইল এটা আমি ভালদৰে চলাব পাৰোঁ কেইদিনমান, হেং নোহোৱাকৈ, লেক নোহোৱাকৈ বা মোবাইলটো গৰম নোহোৱাকৈ। আজি আমি ইয়াত 5টা এনেকুৱা ডিভাইচৰ বিষয়ে কথা পাতিম যিবিলাক ডিভাইচ আপুনি যদি 10,000 টকাৰ ভিতৰত কিনে তেতিয়াহ'লে আপোনাৰ মোবাইলটো ভেলু ফৰ মানি হ'ব, মানে আপুনি মোবাইলটো কিনি পস্তাবলগীয়া নহ'ব, মোবাইলটো ঠিকে আছে। মই নিজে মানে ইয়াৰ ওপৰত বহুত ৰিচাৰ্চ কৰি ভিডিঅ'টো বনাইছোঁ। আৰু যদি আপুনি 10,000 টকাৰ তলত মোবাইল কিনিব বিচাৰে তেতিয়াহ'লে এই 5টা মোবাইলৰ ভিতৰত যিকোনো এটা মোবাইল কিনিব পাৰে। আহক আমি চাওঁ আমাৰ লিষ্টত থকা প্ৰথম মোবাইলটো কি। আমাৰ লিষ্টত থকা প্ৰথম ফোনটো হৈছে শ্বাওমি ৰেডমি ৱাই টু। ফোনটো হৈছে 18:9 ফুল ভিউ ডিছপ্লে থকা ফোন। ইয়াৰ ডিছপ্লে চাইজ হৈছে 5.99। এইটো এণ্ড্ৰইড অডিঅ' মানে এণ্ড্ৰইড 8ৰ ওপৰত চলিব আৰু ইয়াৰ দাম হৈছে 9,999 টকা। ফোনটোৰ ফ্ৰণ্ট কেমেৰা হৈছে 16 মেগাপিক্সেল। এইটো এটা চেল্ফি চেণ্ট্ৰিক স্মাৰ্টফোন হয়। যদি আপুনি চেল্ফি লৈ পেলাই ভাল পায় তেতিয়াহ'লে এই ফোনটো ল'ব পাৰে। আৰু বেক কেমেৰা হৈছে 2টা, এটা হৈছে 5 মেগাপিক্সেল আৰু এটা হৈছে 12 মেগাপিক্সেল। ফোনটোৰ ডিছপ্লে হৈছে HD+ ৰেজলিউশ্যনৰ আৰু ফোনটোৰ বেটাৰী হৈছে 3000 mAh। ফোনটো চলাৰ বাবে ইয়াৰ প্ৰচেচাৰ দিয়া হৈছে স্নেপড্ৰাগন 625। ফোনটো 3GB আৰু 32GB ভেৰিয়েণ্টৰ দাম হৈছে 9,999 টকা। আমাৰ লিষ্টত থকা দ্বিতীয় ফোনটোৰ নাম হৈছে Realme 1। Realme 1 অপাৰ এটা ব্ৰাণ্ড হয় আৰু এই ফোনটোৰ ডিছপ্লে চাইজ হৈছে 6 ইঞ্চি ডিছপ্লে। এইটো HD ৰেজলিউশ্যনৰ হয় আৰু ফোনটো হৈছে 18:9 ৰেচিঅ' থকা ফুল ভিউ ডিছপ্লে। ফোনটো এণ্ড্ৰইড অডিঅ'ৰ ওপৰত চলিব আৰু ইয়াৰ বেক কেমেৰা হৈছে 13 মেগাপিক্সেল ছিংগল কেমেৰা আৰু ফ্ৰণ্ট কেমেৰা হৈছে 8 মেগাপিক্সেল। ফোনটোৰ বেটাৰী হৈছে 3410 mAh বেটাৰী আৰু ইয়াৰ প্ৰচেচাৰ হৈছে হিলিঅ'ৰ P60। এইটো আটাইতকৈ এই বাজেটৰ ভিতৰত আটাইতকৈ শক্তিশালী প্ৰচেচাৰ হয়। অপ' Realme 1 ডিউল 4G চিম ছাপোৰ্ট কৰে। মোবাইলটোত ফেচ আনলক আছে কিন্তু ফিংগাৰপ্ৰিণ্ট চেন্সৰ নাই। মোবাইলটো 3GB আৰু 32GB ভেৰিয়েণ্টৰ দাম হৈছে 9,000 টকা। যদি আপোনাৰ বাজেট 9,000 টকা হয় তেতিয়াহ'লে এই ফোনটো এবাৰ চাব পাৰে। আমাৰ লিষ্টত থকা 3 নম্বৰ ফোনটো হৈছে শ্বাওমি ৰেডমি নোট 5। ফোনটো 5.99 ইঞ্চি ফুল HD ডিছপ্লেৰ সৈতে 18:9 ৰেচিঅ' থকা ফোন হয়। ফোনটোৰ ছফ্টৱেৰ হৈছে এণ্ড্ৰইড 7 আৰু ইয়াৰ হাৰ্ডৱেৰ হৈছে স্নেপড্ৰাগন 625। ফোনটোৰ বেটাৰী হৈছে 4000 mAh আৰু ফোনটোৰ বেক কেমেৰা হৈছে 12 মেগাপিক্সেল আৰু ফ্ৰণ্ট কেমেৰা হৈছে 5 মেগাপিক্সেল উইথ ফ্লেছ। ফোনটো 3GB আৰু 32GB ভেৰিয়েণ্টৰ দাম আমাৰ ভাৰতবৰ্ষত 9,999 টকা। ফোনটোৰ প্লাছ পইণ্ট হৈছে ইয়াৰ বেটাৰী কেপাচিটি, মানে 4000 mAh বেটাৰী যদি আপুনি এদিন চাৰ্জ দিয়ে তেতিয়াহ'লে দুদিন চলাব পাৰিব। কিন্তু ইয়াৰ মাইনাছ পইণ্ট হৈছে ফ্ৰণ্ট কেমেৰা মাত্ৰ 5 মেগাপিক্সেলৰ। যদি আপুনি চেল্ফি লাভাৰ নহয় আৰু অকল বেটাৰীৰ কাৰণে ফোন কিনিব বিচাৰে তেতিয়াহ'লে এই ফোনটো আপুনি এবাৰ চাব পাৰে। আমাৰ লিষ্টত থকা চতুৰ্থ ফোনটো হৈছে Honor 7C। অনৰ এইবাৰ বহুত ফোন লঞ্চ কৰিছে, তাৰ 7C যিটো সেইটো আমাৰ কাৰণে ভেলু ফৰ মানি ফোন হয়। ইয়াৰ ডিছপ্লে হৈছে 5.99 ইঞ্চি ফুল HD ৰেজলিউশ্যনৰ ডিছপ্লে আৰু 18:9 ৰেচিঅ' থকা মানে ফুল ভিউ ডিছপ্লে হয়। এইটো এণ্ড্ৰইড অডিঅ'ৰ ওপৰত চলিব আৰু ইয়াৰ প্ৰচেচাৰ হৈছে স্নেপড্ৰাগন 430। ফোনটো 3000 mAh বেটাৰী দিয়া হৈছে আৰু ইয়াৰ বেক কেমেৰা 2টা, এটা হৈছে 13 মেগাপিক্সেলৰ আৰু এটা হৈছে 2 মেগাপিক্সেলৰ। ফ্ৰণ্ট কেমেৰা হৈছে 8 মেগাপিক্সেলৰ। যদি আপুনি চেল্ফি ক্লিক কৰি ভাল পায় তেতিয়াহ'লে এই ফোনটো আপুনি চাব পাৰে। এইটোৰ 3GB আৰু 32GB ভেৰিয়েণ্টৰ দাম হৈছে আমাৰ ভাৰতীয় বজাৰত 9,999 টকা। কিন্তু ফোনটোত মানে বেটাৰী আৰু অলপ বেছি দিলে ভাল হয়। কিন্তু বেটাৰী 3000 mAh দিয়া হৈছে, আপুনি যদি নৰ্মেলভাৱে ইউজ কৰে তথাপি এদিন চলিব আপোনাৰ বাবে। আমাৰ লিষ্টত থকা 5 নম্বৰ ফোনটো হৈছে ইনফিনিক্স হট S3। এই ফোনটো হৈছে 5.65 ইঞ্চি HD ডিছপ্লে, ফুল HD নহয়। ইয়াৰ ছফ্টৱেৰ হৈছে এণ্ড্ৰইড অডিঅ' আৰু ইয়াৰ প্ৰচেচাৰ হৈছে স্নেপড্ৰাগন 430। ইয়াৰ বেটাৰী কেপাচিটি হৈছে 4000 mAh বেটাৰী আৰু ইয়াৰ কেমেৰা হৈছে বেক কেমেৰা হৈছে 13 মেগাপিক্সেলৰ আৰু ফ্ৰণ্ট কেমেৰা হৈছে 20 মেগাপিক্সেলৰ। আৰু এই ফোনটোৰ আটাইতকৈ উত্তম এই দুটাই, মানে বেটাৰী কেপাচিটি 4000ৰ আৰু ফ্ৰণ্ট কেমেৰা হৈছে 20 মেগাপিক্সেলৰ। যদি আপুনি বেটাৰীৰ কাৰণে আৰু মানে চেলফিৰ কাৰণে ফোন কিনিব বিচাৰে তেতিয়াহ'লে এই ফোনটো আপুনি চাব পাৰে। 3GB আৰু 32GB ভেৰিয়েণ্টৰ দাম হৈছে 8,999 টকা। যদি আপোনাৰ বাজেট 9,000 টকা হয় তেতিয়াহ'লে এই ফোনটো আপোনাৰ কাৰণে ভেলু ফৰ মানি ফোন হয়। আৰু এই ফোনটো আপুনি ফ্লিপকাৰ্টত পাব, তাৰ পৰা আপুনি অনলাইনত অৰ্ডাৰ কৰিব লাগিব। আৰু যিবিলাক মোবাইলৰ কথা মই ইয়াত উল্লেখ কৰিছোঁ এই সকলো মোবাইল আপুনি অনলাইনত পাব, অফলাইনত এঠাও নাপায়। যদি আপুনি কিনিব বিচাৰে তেতিয়াহ'লে ফ্লিপকাৰ্ট নহ'লে আমেজনত ভিজিট কৰি এই মোবাইলৰ নামবিলাক চাৰ্চ কৰক আৰু তাৰ পৰা অনলাইনত কিনি লওক। আশা কৰোঁ ভিডিঅ'টো চোৱাৰ পিছত আপুনি 10,000 টকাৰ তলত মোবাইল কিনাৰ কনফিউজন যিটো সেইটো দূৰ হ'ব। যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, যদি মোক কিবা ক'ব বিচাৰে বা কিবা পৰামৰ্শ দিব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব। যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ ছাবস্ক্ৰাইব কৰাৰ বাবে একো পইচা দিব নালাগে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আপুনি হাঁহি থাকক, ধেমালি কৰি থাকক, কাৰণ জীৱনটো অকল দুদিনে, আৰু কৈ থাকক জয় আই অসম।